নমস্কাৰ, আজিৰ কবিতাৰ শিৰোনামা যুগদ্ৰষ্টাৰ প্ৰতিধ্বনি, কবি আৰু কণ্ঠ শ্ৰীমতী জিমলি শইকীয়া বৰা, স্থান নগাঁও। গগনচুম্বী স্বপ্নক বাস্তৱ ৰূপ দিয়াৰ অৰ্থে পুণ্যভূমি অসমত জন্ম লৈছিল তেওঁ এক যুগদ্ৰষ্টা স্বৰূপে। মনুষ্যৰ অন্তৰত গীতৰ লহৰৰ জোৱাৰ তুলি সকলোৰে হৃদয়ত স্থান লৈছিল এক উজ্জ্বল নক্ষত্ৰ হিচাপে। সৌৱা চোৱা, সোণোৱালী বালিচৰ জিলিকিছে জোনাকৰ জ্যোৎস্নাৰে, মৃদু জংকাৰ তুলি মলয়া বলিছে পাহাৰৰ দুয়োকাষে। তাৰ মাজতে জিলিকি উঠিছে তেওঁ অসম ৰত্নেৰে শোভিত হৈ, চৌদিশে কালজয়ী গীতেৰে ততিনীত মূৰ্চনা তুলিবলৈ। গুৰুজনাৰ বৰ্ণনাৰে সৃষ্টিৰ ঢল নমাই আনি মনুষ্যৰ অন্তৰত জগাই তুলিছিল সঁচা মানৱতাৰে নিজকে অগ্ৰগামী খনিকৰ ৰূপে গঢ় দিয়াৰ অতুল্য হেঁপাহ। সাতসাগৰ তেৰ নদী পাৰ হৈ পাতনি মেলিছিল তেওঁ জীৱন যুঁজত অক্লান্ত হৈ যুঁজ দিয়াৰ প্ৰবাহ। কিন্তু তুমি অসম মাতৃৰ বুকু শূন্য কৰি কিয় গলাগৈ সকলোকে কন্দুৱাই নিৰলে আঁতৰি? এবাৰো নাভাবিলানে তোমাৰ অবিহনে আজি অসমবাসী পৰিণত হ'ব এক অস্ত্ৰহীন সেনানীত? তুমি দেখিছানে, তোমাৰ অবিহনে লুইটো আজি হ'ল নিথৰ। তুমি যে আছিলা সকলোৰে বাবে মৰম আৰু আদৰৰ। গছ গছনি চৰাই চিৰিকটি আজি যেন স্তব্ধ হৈ ৰ'ল। আকাশে বতাহে কেৱল তোমাৰেই নাম প্ৰতিধ্বনি হৈ ৰ'ল। এতিয়া কেৱল শুনো তোমাৰ কোকিল কণ্ঠৰ গীতৰ লহৰ, যি গীতে এতিয়াও কঁপাই আছে তীৰ সাগৰ মহাসাগৰৰ। হে যুগদ্ৰষ্টা, গ্ৰহণ কৰা আজি আমাৰ অশ্ৰুসিক্ত শ্ৰদ্ধাঞ্জলি। আমাৰ হৃদয়ত থাকিবা তুমি সদায় উজলি। নমস্কাৰ।